BTC নির্বাচনলে মাজত মাথু কেটামান দিন ইতিমধ্যে টুঙ্গত উঠিছে নির্বাচনী প্রচার তৎপর হয়ে পড়েছে সকলো দল পিছপৰি ৰোৱা নাই 33 নং ননৈ সেরফাং সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সঞ্জিত তান্তিও আমি পুৱাৰ ভাগৰ পৰা দেখুৱাই গৈছিলো যে সঞ্জিত তান্তিয়ে তাত কেনে ধৰণে প্ৰচাৰ চলাইছে উপস্থিত আছে শিল্পী যতীন বৰা উপস্থিত আছে বিদ্যাসাগৰ উপস্থিত আছে আৰু বিজেপিয়ে এতিয়া এনে ধৰণে প্ৰচাৰ অভিযান চলাইছে অতি টুঙ্গত উঠিছে বিজেপিৰ প্ৰচাৰ অভিযান কেৱল বিজেপিক বুলি ক'লে ভুল হ'ব প্ৰতিটো দলে ইতিমধ্যে প্ৰচাৰ অভিযান আৰম্ভ কৰিছে যথেষ্ট টুঙ্গত উঠিছে বিশেষকৈ বাক বিতণ্ডা দেখিবলৈ পোৱা গৈছে যথেষ্ট অভিযোগ প্ৰতি অভিযোগ দেখিবলৈ পোৱা গৈছে যথেষ্ট কিন্তু তাৰ মাজতে এয়া 33 নং ননৈ সেরফাঙত এয়া নিৰ্বাচনী প্ৰচাৰ বিটিচি নিৰ্বাচন আহি আছে গতিকে তাৰ বাবে প্ৰচাৰ এনেধৰণে চলিছে আৰু এই মুহূৰ্তত আমি দেখুৱাই গৈছো নিৰ্বাচনী প্ৰচাৰৰ দৃশ্যাংশ নিপুঞ্জনাথৰ এক প্ৰতিবেদন আগবঢ়াইছো আৰু এই আছে বাকী সকলেও শুনিব পৰাকৈ দিব লাগিব সমাগত বিটিচি নিৰ্বাচন আৰু সেই নিৰ্বাচনৰ যি সকলো প্ৰাৰ্থী ইতিমধ্যেই তেওঁলোকৰ প্ৰচাৰ তুংগত উঠিছে এই মুহূৰ্তত মই উপস্থিত আছোঁ ননৈ সেৰফাং সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সঞ্জিত তান্তিৰ ওচৰত আৰু সঞ্জিত তান্তিৰ পৰা মই জানিব বিচাৰিম যে আচলতে তেওঁলোকৰ প্ৰচাৰ কেনেকুৱা হৈছে আৰু যি নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন আছে আৰু সেই মুহূৰ্ততে সঞ্জিত তান্তিৰ যি মনোভাৱ আচলতে তেওঁ কেনেকুৱা প্ৰচাৰ হৈছে বা কেনেকুৱা তেওঁ কি কি ইছ্যু লৈ আগবাঢ়িছে জনসাধাৰণৰ মাজত যিহেতু এই সমষ্টিত দুটা বৰ্ষ যি কংগ্ৰেছে দখল কৰিছিলে তাৰপিছতে বি পি এফৰ দখলত এটা তেওঁ 5 বছৰ যি সুৰেশ তান্তিয়ে তেওঁলোকৰ যি দখল কৰিছিলে তাৰপিছত কিন্তু সুৰেশ তান্তিৰ বিৰুদ্ধে বহু অভিযোগ আছিলে তাৰপিছতে কিন্তু বিজেপিয়ে এই সঞ্জিত তান্তিক প্ৰক্ষেপ কৰিছে মোৰ লগত এই মুহূৰ্তত সঞ্জিত তান্তি আছে কি ক'ব কি কি ইছ্যু লৈ জনসাধাৰণৰ মাজত আমি তাক বাঢ়িছে নমস্কাৰ ইছ্যু একচুৱেলি সমস্যাবিলাকক লৈ পেলাই মই কিছুমান কমন সমস্যা লৈ পেলাই আগবাঢ়িছোঁ আৰু সেইবিলাক সমস্যা সমাধান হ'বই লাগিব এইটো সমষ্টিত যেনেকৈ পানীৰ সমস্যা এতিয়ালৈকে আছে গৰাখহনীয়াৰ পৰা আদি কৰি বাট পদূলিৰ পৰা আদি কৰি আমাৰ বাট পদূলি আৰু বিশেষকৈ আমাৰ ইয়াতে যোনটো মাটিৰ সমস্যা মাটিৰ কিনা বেচাৰ সমস্যা এইটো বেছিকৈ মানুহক মানে প্ৰব্লেম দি আছে যিহেতু এইটো এটা সমস্যা আপোনাৰ আদে যি আমাৰ বাগানীয়া এৰিয়া বা আপোনালোকৰ বাগানৰ যিসকল শ্ৰমিক আছে সেই শ্ৰমিকসকলৰ ওপৰত নিৰ্ভৰ কৰি চলা এই সমষ্টি আৰু যিহেতু বাগানৰ শ্ৰমিকৰ ভোটেৰে এই সমষ্টিটো নিৰ্ধাৰণ কৰে কিন্তু আপোনালোকৰ যোৱা বৰ্ষটোত এজন বাগানৰ যি সুৰেশ তান্তিক প্ৰক্ষেপ কৰিছিলে বি পি এফে তাৰপিছত কিন্তু বাগানৰ যি সমস্যা আছিলে সেই সমস্যাসমূহ সমাধান হোৱা দেখা যোৱা নাই এই ক্ষেত্ৰত আপুনি কিদৰে সমস্যাসমূহ সমাধান তাৰমানে আজিৰ তাৰিখত এনেকুৱা হৈছে যদি বিটিচিৰ চৰকাৰখন আমাৰ দিছপুৰৰ লগত যদি জড়িত হৈ নাথাকে তেতিয়া বিটিচ চৰকাৰে একো কৰিব নোৱাৰে গতিকে সেইকাৰণে এইবাৰ বিজেপিয়ে ইয়াতে চৰকাৰ গঠন কৰিবৰ কাৰণে তৎপৰ হৈ পৰিছে যাতে মানে ৰাজ্যিক চৰকাৰৰ পৰা তেখেতসকলে মিলি পেলাই কাম কৰিব পাৰে আৰু বাগানৰ সমস্যাবোৰ প্ৰত্যক্ষভাৱে হওক পৰোক্ষভাৱে বিটিচিয়ে সমাধান কৰিব নোৱাৰে দৰমহা বঢ়াৰ পৰা আদি কৰি এছ টি প্ৰদানৰ পৰা আদি কৰি যিখিনি বাট পদূলি বাগানত বনাব লাগে সেইখিনি সম্পূৰ্ণ ৰাজ্য চৰকাৰেহে বনাই আছে আৰু যিখিনি বাগানত সমস্যা এতিয়া বিশেষকৈ আমাৰ দৰমহাৰ সমস্যাটো সেইটো ইতিমধ্যে বিজেপি চৰকাৰে 30% আমাক অলৰেডি বঢ়াই দিলে আৰু এতিয়াও আলোচনা চলি আছে 2021ৰ আগত ভালেখিনি এটা দৰমহা আমাৰ ৰাজ্য চৰকাৰে বঢ়াই দিব যিহেতু এই অঞ্চলটো হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰে আজিও দুজন মানুহৰ ইতিমধ্যে মৃত্যু হৈছে বা প্ৰতি সময়তে হাতীৰ লগত মানে যুঁজ দিও আহিব লগা হয় বা পানীৰ সমস্যা আছে এই ক্ষেত্ৰত আপুনি বিজয়ী হ'লে সমাধান কৰিব পাৰিব